মেঘালয় সীমান্তলৈ যাব অসম ছাত্ৰ সন্থা সহ পাঁচ জনজাতীয় সংগঠন। সীমান্ত পৰিদৰ্শন কৰি স্থানীয় বাসিন্দাৰ মতামত গ্ৰহণ কৰিহে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব প্ৰতিবেদন। আৰু এই মন্তব্য কৰিছে আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। ইপিনে সীমা সমস্যাক লৈ দুই ৰাজ্যৰ চৰকাৰে লোৱা সিদ্ধান্তক আদৰণি জনাইছে আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে। পুনৰ কৈছো যে মেঘালয় সীমান্তলৈ যাব অসম ছাত্ৰ সন্থা সহ পাঁচ জনজাতীয় সংগঠন। সীমান্ত পৰিদৰ্শন কৰি স্থানীয় বাসিন্দাৰ মতামত গ্ৰহণ কৰিহে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব প্ৰতিবেদন। আৰু এই মন্তব্য আছুৰ মুখ্য উপদেষ্টা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। ইপিনে সীমা সমস্যাক লৈ দুই ৰাজ্যৰ চৰকাৰে লোৱা সিদ্ধান্তক আদৰণি জনাইছে আছুৰ মুখ্য উপদেষ্টাগৰাকীয়ে। গতিকে আজি আমাৰ সন্মুখত মূল কথা এইটোৱে, আমি অসম মেঘালয় সমস্যাৰ স্থায়ী সমাধান বিচাৰোঁ। আলোচনাৰে এই সমস্যাৰ স্থায়ী সমাধানৰ কাৰণে দুয়োখন চৰকাৰৰ সন্মানীয় মুখ্যমন্ত্ৰী আৰু অসম চৰকাৰে যিটো উদ্যোগ লৈছে, এই আলোচনাৰ প্ৰক্ৰিয়াটো অব্যাহত ৰাখিব লাগে। বাৰটা তেওঁলোকে বিতৰ্কিত স্থান ঠিক কৰি লৈছে, তাৰে ভিতৰত ছটা তেওঁলোকে যিটো ঐক্যমতত উপনীত হৈছে, ছটা স্থানত আমি পাঁচোটা ছাত্ৰ সংগঠনে যাম, ৰাইজৰ লগত কথা পাতিম, ৰাইজৰ মতামত লৈ আমাৰ মতামত আমি অসম চৰকাৰক আমি অৱগত কৰিম। কিন্তু আমিতো সোনকালে যাম, পাঁচটা সংগঠন আমি সোনকালে যাম। মানে চৰকাৰে ডেট দিলে যাব? নাই, ডেটটো আমাৰ মতে হ'ব, আমি ঠিক কৰি ল'ম পাঁচটা সংগঠনে, ঠিক কৰি, কাৰণ এটা কথা আমি আকৌ মনত ৰাখিব লাগিব, এইটো কেৱল সদৌ অসম ছাত্ৰ সন্থাৰ কথা নহয়, এইটো আমি সদৌ অসম ছাত্ৰ সন্থা, নিখিল বড়ো ছাত্ৰ সন্থা, নিখিল ৰাভা ছাত্ৰ সন্থা, সদৌ অসম গোৰ্খা ছাত্ৰ সন্থা আৰু সদৌ অসম গাৰো ছাত্ৰ সন্থা, এই পাঁচটা সংগঠনক অসম চৰকাৰে মুখ্যমন্ত্ৰী আলোচনালৈ মাতিছিল। আৰু এই পাঁচটা সংগঠনে আমি স্পষ্টকৈ কৈছোঁ যে ছটা স্থানত, চৈধ্য বাৰটা স্থানৰ ভিতৰত ছটা স্থানত দুইখন চৰকাৰ ঐক্যমতত উপনীত হৈছে, কিন্তু আমি ঠাই চাব লাগিব, ৰাইজৰ মতামত ল'ব লাগিব, ৰাইজৰ মতামত লৈহে আমাৰ মতামতটো অসম চৰকাৰক আমি অৱগত। খবৰ আৰু আছে, সময়।